কেইদিনমানৰ আগত ভূপেন বৰা ডাঙৰীয়াই বহুত ডাঙৰ ডাঙৰকৈ কৈ আছিলে কংগ্ৰেছৰ নেতাসকলে বহুত ডাঙৰ ডাঙৰকৈ কৈ আছিলে ভূমিকম্প হ'ব অমুকে জইন কৰিব তমুকে জইন কৰিব ক'লোটাই তেওঁলোকৰ দলত ভূমিকম্প হৈ গ'ল তেওঁলোকৰ দলৰ যুৱ কংগ্ৰেছৰ এগৰাকী ৱৰ্কিং প্ৰেছিডেণ্টে যোগদান কৰিলে আৰু তেওঁলোকৰ দলৰ এগৰাকী ডিষ্ট্ৰিক্ট প্ৰেছিডেণ্টে বিজেপিৰ দলত যোগদান কৰিলে গতিকে ভূমিকম্প একচুৱেলি আমাৰ ফালে হোৱা নাই ভূমিকম্প তেওঁলোকৰ ফালেহে হৈছে এই ভূমিকম্প চলি থাকিব ভূমিপ ভূমিকম ভূমিকম্পৰ প্ৰাবল্য বাঢ়িবহে ভূমিকম্পও চলি থাকিব আৰু প্ৰাবল্য বাঢ়িব আৰু আমাৰ দল শক্তিশালী হৈ গৈ থাকিব চাওক তেখেত তেখেতে কিমান কথা কৈ আছে এটাৰ ক'ৰবাত আজিলৈকে উত্তৰ ওলাইছে নেকি আপোনালোকে যদি চাই মই ভূপেন বৰা ডাঙৰীয়াতো সৌ সিদিনাখন কংগ্ৰেছৰ সভাপতি হ'ল তাৰ আগৰ পৰাই কৈছোঁ চৈধ্য চনৰ পৰাই কৈছোঁ তেওঁ জিকিম বুলি কৈছিল হাৰিলে আকৌ তেখেতে ষোল্ল চনত জিকিম বুলি কৈছিল হাৰিলে মানে চৈধ্য চনত ভূপেন বৰা ডাঙৰীয়াই জিকিম বুলি কৈছিলে হাৰিলে তেজপুৰ লোকসভাত ষোল্ল চনত ক'লে বিহুপুৰীয়াত জিকিম হাৰিলে একৈছ চনততো চৰকাৰে বনালে এখন দিচাং ৰিজৰ্টত তেওঁলোকেতো কেনেকৈ খানা খালে কেনেকৈ পাৰ্টি কৰিলে কেনেকৈ অৰিয়েণ্টেশ্যন কৰিলে কেনেকৈ ছুইমিং পুলত সাঁতুৰি সাঁতুৰি ফটো দিলে সেইবিলাকতো সকলোৱে দেখিলে তাৰপাছত তেওঁলোকে হাৰিলে তাৰ মাজত যিমান নিৰ্বাচন হৈছে পঞ্চায়ত হওক লোকসভা হওক আমাৰ কিবা কাউন্সিলৰ হওক এট'নমাছ কাউন্সিলৰ হওক যিমান ইলেকশ্যন হৈছে সকলোতে হাৰিছে গতিকে ভূপেন বৰা ডাঙৰীয়াক কোনটো কথা লাগিছে কওক আমি যদি কওঁ আমি যদি কওঁ যে চৌব্বিছত মোদী ডাঙৰীয়া আকৌ প্ৰধানমন্ত্ৰী হ'ব আমাৰ কথাৰ ক'ৰবাত ভেলু থাকে কাৰণ আমি আগতে কোৱা কথাবিলাক লাগি আছে ভূপেন বৰা ডাঙৰীয়াক কোৱা কথাবিলাক কংগ্ৰেছে কোৱা কথাবিলাক এটাও লগা নাই গতিকে তেওঁলোকৰ দুহেজাৰ চৈধ্য চনৰ যি প্ৰেডিকশ্যন সেইটো এটা মহা ফ্লপ প্ৰেডিকন হ'ব নৰেন্দ্ৰ মোদী ডাঙৰীয়া আকৌ তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী লাহে লাহেটো হৈয়ে আছে খালী লাহে লাহেটো খালী হৈ আছে মই কৈছোঁ নহয় ভূমিকম্পৰ প্ৰাবল্য আৰু বাঢ়িব বিজেপিত নহয় এ পি চেণ্টাৰ বিজেপি নহয় এ পি চেণ্টাৰ তেওঁলোকৰ তাতেই প্ৰাবল্য বাঢ়িব আজি যেনেকৈ আজি ধৰি আজি ধৰিলোঁ ছিক্স ৰিক্টাৰ স্কেল কালি গৈতো ছেভেন হৈ যাব কেতিয়াবা হয়তো এই থৈ যাব গোটেই ভূমিকম্পৰ প্ৰাবল্য বাঢ়িব আৰু বিজেপিৰ শক্তিশালী হ'ব এপি চেণ্টাৰটো ৰাজীৱ ভৱনে চাওক নহয় এইটোতো সেইটোতো আমাৰ চীট আগতে আছিলেই আৰু শক্তিশালী হ'লো আমাৰ চাৰে এঘাৰ চাৰে এঘাৰটোত চাৰে যিটো ফিফটি পাৰ্চেণ্ট সেইটো আমাৰ কাজিৰঙা নাছিলে কাজিৰঙা আগতে হাণ্ড্ৰেড পাৰ্চেণ্টে আমাৰ সুৰেশ বৰা ডাঙৰীয়া জিকাৰ কাৰণে আৰু শক্তিশালী হ'লো যদি আমি আঢ়ৈ লাখত জিকিম বুলি ভাবিছিলোঁ এতিয়া দুই লাখত জিকিম নগাঁৱতো ভাল হ'ব আৰু কলিয়াবৰটো ভাল হ'ব মুঠতে বাৰটাত আমি জিকিম চাওক এতিয়াই দলৰ সিদ্ধান্ত আমাৰ দলৰ সিদ্ধান্ত দলৰ নেতৃবৃন্দই লয় মইতো পিজু হাজৰিকাই এজন সাধাৰণ কাৰ্যকৰ্তা আৰু সুৰেশ বৰা ডাঙৰীয়া আজি জইন কৰিছেহে গতিকে ভৱিষ্যতৰ কথা নকওঁ কিন্তু এটা কথা কওঁ বিজেপি দলত যিসকল ব্যক্তি সক্ষম যোনে কাম কৰিব যাৰ দেশৰ প্ৰতি দায়িত্ববোধ থাকিব ৰাজ্যৰ প্ৰতি দায়িত্ববোধ থাকিব সেই মানুহক বিজেপি দলে নিশ্চয়কৈ ক'ৰবাত নহয় ক'ৰবাত দায়িত্ব দিবই সভাপতি কংগ্ৰেছ দলৰ আভ্যন্তৰীণ বিষয়ৰ ওপৰত ইমান নকওঁ তেওঁলোকৰ আপোনালোকে দেখিছে যেতিয়া দল শক্তিশালী অৱস্থাত নাথাকে দল একেলগ লাগিব লাগে যেতিয়া দল শাসনত নাথাকে দল এক লগ লাগিব লাগে তেতিয়াহে দল শক্তিশালী হয় তেওঁলোকৰ ইমান কাজিয়া ইমান মাৰপিট ইমান দলাডলি কিমান বাদ বিসম্বাদ গতিকে তেওঁলোক আৰু কেতিয়াও এই অভিশাপৰ পৰা মুক্তি নাপায় তেওঁলোকে নাপায় আৰু তেওঁলোকে অসমততো অতি বেয়া ফল বেয়া ফলাফল লাভ কৰিব বৰ্তমান তেওঁলোকৰ তিনিটা সমষ্টিত সাংসদ আছে মই ভাবোঁ খুব বেছি যদি ক'ৰবাত হ'ব পাৰে এটা হ'ব পাৰে নহ'বও পাৰে খুব বেছি এটা হ'ব পাৰে নহ'বও পাৰে ৱৰ্ষ্ট ৰিজাল্ট যদি ছয়সত্তৰ বছৰ সাত সাতসত্তৰ বছৰৰ অসমত লোকসভাৰ কংগ্ৰেছৰ ৱৰ্ষ্ট ৰিজাল্ট অহা চৌব্বিছতে হ'ব বিৰোধীৰ যিটো বিৰোধী ঐক্যটো আপোনালোকে দেই যে কেণ্ডিডেট এনাউঞ্চ কৰিয়েই দিয়ে কংগ্ৰেছে লেং মাৰেই কংগ্ৰেছে সন্মিলিত শক্তি সদায় লেং মাৰে তেওঁলোকৰ মিত্ৰ শক্তি সদায় লেং মাৰেই এইটো তেওঁলোকৰ হিষ্ট্ৰী গতিকে হিষ্ট্ৰী ৰিপিট এডছেল বুলি কয় এইবাৰ তাৰ পুনৰাবৃত্তি হ'ব হয়তো তেওঁ চৌব্বিছত আমাৰ তাত যোগদান কৰাৰ কথা ভাবি আছে সেইটো তেওঁ ভাবিছে তেওঁৰ মহাপ্ৰদয় হয় নে আমাৰ মহাপ্ৰদয় হয় নেজানো আচলতে এনেধৰণৰ অহংকাৰী কথা কোৱাটো এইকাৰণে অনুচিত কাৰণ গোটেই সিদ্ধান্তটোলৈ গণদেৱতাই বা আমাৰ জনগণে সিদ্ধান্ত লয় গতিকে জনগণৰ সিদ্ধান্তৰ ওপৰত এটা অহংকাৰী মন্তব্যটোতো তেখেতে যিদৰে কৈছে সেইটো অনুচিত আজিৰ তাৰিখত তেওঁ এনেধৰণৰ মন্তব্য প্ৰত্যেকটো ইলেকশ্যনতে দিছে প্ৰত্যেকটো তেওঁ মোক ঠেকেটাকাই ঠেকেচাকাইছে তেওঁ অহাৰ পিছৰ পৰা এটা নিৰ্বাচনতো জিকা নাই উপ নিৰ্বাচনত জিকা নাই পৰিষদীয় নিৰ্বাচনত জিকানে আনকি তেওঁ টাউন কমিটিৰ আশীখনৰ ভিতৰত আঠসত্তৰখনত আমি জিকিলোঁ বাকী দুখনতো তেওঁ নিজিকিলে আমাৰেই মানুহ জিকিছে গতিকে যিগৰাকী ব্যক্তিয়ে নিজৰ যিটো বুথ অৰ্থাৎ তেওঁৰ য'ত ভোট দিয়ে তেওঁৰ য'ত ঘৰ সেইটোতেই তেওঁৰ স্থানীয় মানুহেই তেওঁক ভোট নিদিয়ে গতিকে তেওঁ অসমবাসীৰ কথা ক'ত হাস্যকৰ তেওঁ প্ৰথমে নিজৰ গাঁওখনৰ মানুহখিনিক বুজাই আহকগৈ যে মই ভাল মানুহ মই আচলতে মিয়া প্ৰেমী নহয় মই আচলতে কৃষ্ণক কেনেকৈ বেয়া কৰিছিলোঁ নিজৰ ঘৰৰ কাষৰ মানুহে যাক ভোট নিদিয়ে তেওঁ অসমৰ ভাগ্যদন্দিত হ'বলৈ যোৱাটো এটা হাস্যস্পদ কথা বুলি গণ্য কৰোঁ ভূপেন বৰাইটো কবিতা আকাৰত কৈছে নে কথা আকাৰত কৈছে কবি কবি মানুহটো গতিকে প্ৰলয় চলয় এইবিলাক শব্দত তেওঁৰ অভিধানত আছে আমাৰ নাই আপুনি আজিয়ে দেখিছে যে কংগ্ৰেছৰ কিমান ডাঙৰ ডাঙৰ নেতাই আজি ভাৰতীয় জনতা পাৰ্টত আস্থা প্ৰকাশ কৰিছে মই যিমানটো জানো যে অহা নিৰ্বাচনত চৌব্বিছৰ নিৰ্বাচনত ভূপেন বৰা আৰু লুৰিণজ্যোতি গগৈৰ মাজত এটা কম্পিটিশ্যন হৈ আছে ভূপেন বৰাই পাঁচ বছৰত তিনিটা ইলেকশ্যন হাৰিছে লুৰিণজ্যোতি এক বছৰত দুটা ইলেকশ্যন হাৰিছে গতিকে এইবাৰ দু দুজনে কোনে বেছি ইলেকশ্যন হাৰ কম্পিটিশ্যন সেইটোত আছে গতিকে সেইকাৰণে এইবিলাক আবোল তাবোল বকি আছে আপোনালোকে নিজেই দেখিছে যোৱা সপ্তালিও মোৰ সমষ্টিত তাৰ এসপ্তাহ আগতো মোৰ সমষ্টিত অজন্তা নেওগ ডাঙৰীয়ানে কালি পিযুষ হাজৰিকা ডাঙৰীয়াই সভা কৰিছে এটা সমষ্টিত দুখন সভাত আমাৰ মানুহ হৈছে এখন এখন সভাত আঠৰ পৰা দহ হাজাৰ আৰু আজিৰ পৰা তিনিদিন আগত লখিমপুৰ জিলা ভিত্তিক যুৱ কংগ্ৰেছৰ এখন সভা অনুষ্ঠিত কৰিছিলে ৰাণা গোস্বামী তাতে ভাস্কৰ বৰুৱা অংশগ্ৰহণ কৰিছিলে য'ত তিনিশ মানুহ হৈছে গতিকে তাতে তেওঁলোকে অনুধাৱন কৰিব লাগে যে কোন দলৰ স্থিতি কেনেকুৱা আৰু জনসাধাৰণৰ মাজত ৰাইজৰ মৰমৰ মাজত কোন আছে কংগ্ৰেছৰ পৰা কোনোবা এজন ওলাই গ'লে কোনো প্ৰভাৱ নপৰে বুলি কয় আজি অহাৰ লগে লগে ক'লে যে কোনোৰেজ বভাৱ নপৰে কি ক'ব কি ক'ব চাওক এইবিলাক কবি মানুহ কবি সাহিত্যিক তেওঁলোকৰ চিন্তাধাৰা উচ্চ মানদণ্ডৰ চিন্তাধাৰা আমাৰ দৰেতো সাধাৰণ মানুহ নহয় গতিকে তেওঁলোকে ভালকৈ এনালিচিছ দিব পাৰিব তেওঁলোকে সুধি ল'ব কথা